আমাৰ বিদ্যালয়ৰ অস্ত্ৰ এডাল আনিছে যিডাল অস্ত্ৰে লৰা ছোৱালীক ডিঙে চিঙে মাৰিব মই দেখিবলৈ পোৱা আমি বাইক লৈ আহে বাইক লৈ আহে মোবাইল ফোন কত পাইছো যদি বি পি এল ষ্টুডেণ্ট হয়েই তেনেহলে তেওঁ কেনেকে মোবাইল এটা কিনিবলৈ হেৰি কৰে বস্তু বিলাক খাই অ কৰি তেওঁলোকে বেৰতে মাৰিম মানে পিকাই দিয়ে গোটকা খাই আচলতে ছাত্ৰ উশৃংখলতা কিমান দূৰলৈ গতি কৰিছে তাক জানিবৰ কাৰণে আমি বৰ্তমান উপস্থিত হৈছোঁহি লখিমপুৰৰ এখন অতিকৈ পুৰণি আৰু সকলো লখিমপুৰবাসীয়ে গৌৰাম্বিত হোৱা এখন বিদ্যালয় উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় য'ত প্ৰতিযষা সাহিত্যিক হোমেন বৰগোহাঁই ডাঙৰীয়াই ইয়াতে অধ্যয়ন কৰিছিলে ছাত্ৰ হিচাপে ইয়াৰ উপৰি পানিন্দ গগৈৰ পৰা আৰম্ভ কৰি মহেশ্বৰ নেওগলৈকে বিভিন্ন পণ্ডিত সাহিত্যিক তেওঁলোকে ইয়াত অধ্যয়ন কৰিছিলে আৰু ঈশ্বৰ প্ৰসন্ন হাজৰিকালৈকে মেধাৱী ছাত্ৰই ইয়াত অধ্যয়ন কৰিছিলে কিন্তু আজিৰ পৰিৱেশ কি হৈ আছে আৰু আজি এই ছাত্ৰ শৃংখলতা তেওঁলোকে কি ক'ব এই বিষয়ে জানিবলৈ আমি প্ৰধান শিক্ষয়িত্ৰী আছে লগতে সহ শিক্ষক আছে আমি তেওঁলোকৰ কথা পাতিবলৈ যত্ন কৰিম বাইদেউ মই আপোনাৰ চলাই আহিছোঁ আমি দেখিছোঁ যে দুখন বিদ্যালয়ত দেখিলোঁ আমি কি ঘটনা ঘটিছে এখনত হৈ শেষেই হোৱা নাই অন্য এখনত আকৌ আৰম্ভ হৈ গ'ল কি হৈছে আচলতে এই নতুন ছাত্ৰ ছ্ৰামৰ মাজত এইবোৰ কি ঘটিছে সমনীয়াৰ লগতে কাজিয়া আকৌ ওপৰ ক্লাছে তল ক্লাছৰ লগত কাজিয়া তেনেকুৱা ধৰণৰ কাজিয়া আমাৰ বিভিন্ন সময়ত হৈ আহিছে আৰু তেনেকুৱা আমি বিভিন্ন ধৰণৰ বস্তুবিলাক

কৰি থৈছো যিহেতু মাজত এতিয়া হাফেলী পৰীক্ষা আহি আছে আমাৰ ত্ৰিশ তাৰিখ বা হাফেলী পৰীক্ষা হ'ব আজি এসপ্তাহৰ আগৰ ঘটনা এইটো এইবোৰ এটা আচৰিত ঘটনা মানে শিক্ষকসকলো মানে পাগল হৈ গৈছে মানে এনেকুৱা হৈছে মানে কাৰো শান্তি নাই স্কুলখনত অহা মৰিয়ে যাব দেখোন এইটো বুকুত জোৰছে মাৰি দিলে তেওঁ হাততে লৈ থাকোঁতে আমি উদ্ধাৰ কৰিবলৈ বেলেগৰ কাজিয়া হৈছিলে কাজিয়া হ'বলৈ যাওঁতে আমি এইটো উদ্ধাৰ কৰিছোঁ যিহেতু আমাৰ ব্ৰেক টাইমত মই অলপ দেগতে ক'লোৱেই আমাৰ বিভিন্ন শিক্ষকসকল ঘূৰি থাকে গতিকে শিক্ষকসকলে তেওঁৰ পৰা উদ্ধাৰ কৰি আনিছে আৰু আমি সেই কাজিয়াখন পূৰ্ণাংগ এখন কাজিয়া নহ'লে ততাত অভিভাৱক মাতিলো আৰু অভিভাৱক মাতি তেখেতক মানে মই ছাত্ৰজনক সাময়িকভাৱে পৰীক্ষাৰ কাৰণেহে এলাউ কৰি থৈছো মই নিউজ লাইভৰ দৰ্শকক দেখুৱাইছো আচলতে সকলো আচলতে সচেতন হওক মই এইটো কথাৰ কাৰণে কৈছোঁ কি ওলাইছে চাওক ছাত্ৰৰ হাতত এইবোৰ কি ওলাইছে ভাবিব নোৱাৰা কথা যে ইয়াত হাতত লব আৰু এই হাতেৰে এই এডালে যেতিয়া ঘোচা মাৰি দিব বা এডালে যেতিয়া কাৰোবাৰ বুকুত মাৰি দিব সেই কি হব সিজন ছাত্ৰৰ জীৱনটো কি হব কোনো ভাবিবলগীয়া কথা নাই মই এইটো কথাই কাৰণে কৈছো এখন ঐতিহ্যমণ্ডিত বিদ্যালয়তো এইবোৰ ঘটিবলৈ আৰম্ভ কৰিছে কলে গৈ আছে শিক্ষা ব্যৱস্থা কি হৈছে ছাত্ৰসকলৰ অভিভাৱকসকলে কিয় নাচায় এই প্ৰশ্নবোৰ বহুত ডাঙৰ কথা এইটো যদি লৈ আহে আৰু এখন কাজিয়াৰ পৰা কোনোমতে আজি হয়তো লখিমপুৰৰ কাৰোবাৰ প্ৰাণ বাচিছে কাৰোবাৰ প্ৰাণ বাচিছে বুলি ক'ব লাগিব এনেকুৱা মানে কি কাৰণে হৈছে মই এটা কথা ভাবিছো ছাত্ৰসকলৰ মানসিকতাটো পৰিৱৰ্তন মানে একেবাৰে তললৈ গৈছে আৰু বিশেষ অভিভাৱকসকল একেবাৰে দুৰ্বল চেনেহ কোনো ধৰণৰ মানে ছাত্ৰজনক স্কুললৈ পঠাই দিয়াটোয়ে তেওঁলোকৰ শেষ সিদ্ধান্ত কিন্তু স্কুলখনত আহি পেলাই ছাত্ৰজনে পঢ়া শুনা হোমৱৰ্ক কি কৰিছে বা অন্যান্য কিমান আগবাঢ়িছে আমাৰ যিহেতু আজি ইমান এখন হেৰি আগশাৰী এখন বিদ্যালয় আমি চৈধ্য হেজাৰ পাঁচশ য'ত মানে ৰাষ্ট্ৰীয় বিদ্যালয়ৰ ভিতৰত অন্তৰ্ভুক্ত হ'বলৈ সক্ষম হৈছোঁ গতিকে তেনেকুৱা এখন বিদ্যালয়ত আমি ছাত্ৰবিলাক কিমান আগবঢ়াই নিব লাগিব অল অভাৰ ইণ্ডিয়াত এটা মানে আমাৰ লেভেললৈ যাবলগীয়া হ'ব এইখন বিদ্যালয়ত মৰিয়ে যাব দেখোন এইটো বুকুত কাজিয়া হৈছিলে কাজিয়া সেই কাজিয়া পূৰ্ণাংগ এখন কাজিয়া নহলে ততাতৈয়াকৈ অভিভাৱকক মাতিলো আৰু অভিভাৱক মাতি তেখেতক মানে মই ছাত্ৰজনক সাময়িকভাৱে পৰীক্ষাৰ কাৰণেহে এলাউ কৰি থাকো লাইভৰ দৰ্শকক দেখুৱাইছো আচলতে সচেতন হওক মই এইটো কথাৰ কাৰণে কৈছো কি ওলাইছে চক ছাত্ৰৰ হাতত এইবোৰ কি ওলাইছে ভাবিব নোৱাৰা কথা যে ইয়াত হাতত লব আৰু এই হাতেৰে এডালে যেতিয়া ঘোচা মাৰি দিব বা এডালে যেতিয়া কাৰোবাৰ বুকুত মাৰি দিব সেই কি হব সিজন ছাত্ৰৰ জীৱনটো কি হব কোনো ভাবিবলগীয়া কথা নাই মই কৈছো এখন ঐতিহ্যমণ্ডিত বিদ্যালয়তো এইবোৰ ঘটিবলৈ আৰম্ভ কৰিছে কলে গৈ আছে শিক্ষা ব্যৱস্থা কি হৈছে ছাত্ৰসকলৰ অভিভাৱকসকলে কিয় নাচাই এই প্ৰশ্নবোৰ বহুত ডাঙৰ কথা এইটো যদি লৈ আহে আৰু এখন কাজিয়াৰ পৰা কোনোমতে আজি হয়তো লখিমপুৰৰ কাৰোবাৰ প্ৰাণ বাচিছে কাৰোবাৰ প্ৰাণ বাচিছে বুলি কব লাগিব এনেকুৱা মানে কি কাৰণে হৈছে মই এটা কথা ভাবিছো ছাত্ৰসকলৰ মানসিকতাটো পৰিৱৰ্তন মানে একেবাৰে তললৈ গৈছে বিশেষ অভিভাৱকসকল একেবাৰে দুৰ্বল শ্ৰেণী কোনো ধৰণৰ মানে ছাত্ৰজনক স্কুললৈ পঠাই দিয়াটোয়ে তেওঁলোকৰ শেষ সিদ্ধান্ত কিন্তু স্কুলখনত আহি পেলাই ছাত্ৰজনে পঢ়া শুনা হোমৱৰ্ক কি কৰিছে বা অন্যান্য কিমান আগবাঢ়িছে আমাৰ যিহেতু আজি ইমান এখন হেৰি আগশাৰী এখন বিদ্যালয় আমি চৈধ্য হেজাৰ পাঁচশ য'ত মানে ৰাষ্ট্ৰীয় বিদ্যালয়ৰ ভিতৰত অন্তৰ্ভুক্ত হ'বলৈ সক্ষম হৈছোঁ গতিকে তেনেকুৱা এখন বিদ্যালয়ত আমি ছাত্ৰবিলাক কিমান আগবঢ়াই নিব লাগিব অল অভাৰ ইণ্ডিয়াত এটা মানে আমাৰ লেভেললৈ যাবলগীয়া হ'ব এইখন বিদ্যালয়ত গতিকে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক মই এটাই অনুৰোধ জনাইছোঁ তেওঁলোকে সুস্থ বাতাৱৰণ এটা গঢ়ক আৰু অভিভাৱকসকলে শিক্ষকসকলৰ লগত সহযোগিতা কৰক আৰু প্ৰত্যেক দিনাখনি মই এটাই মানে অভিভাৱক কৈছোঁ আপোনালোকে ছাত্ৰজনক ইয়াত ৰাতিপুৱা এৰি নিদিব ইয়াত অকল ভাত খাবলৈ বা যিটো আমাৰ মিড ডে' মিলৰ ব্যৱস্থা আছে আমাৰতো ছিক্সৰ পৰা বুলি কয়হে টেনলৈকে খাবলৈ লাগে সেইবোৰ আমি খোৱাই দিওঁ যা বোলো খাগৈ কাৰণ ৰাতিপুৱাতে ল'ৰা ছোৱালীবিলাক আহে ভোকত আহে কিন্তু তেওঁলোকে খোৱাৰ উপৰি বিভিন্ন ধৰণৰ পঢ়া শুনা একোতো বস্তু খৰচ কৰিব নালাগে তেওঁলোকে চব চৰকাৰে দিছে

থাৰ্টি ফ'ৰ ইয়াৰ্চ ইয়াত মই কৰ্ম কৰা সেই কৰ্মৰত অৱস্থাত মই আজিলৈকে এনেকুৱা দেখা নাছিলোঁ কিন্তু এতিয়া অঁ দেখা নাছিলোঁ যে তেওঁলোকে অন্যান্য মানে ৰাগিয়াল বস্তুবিলাকো খায় অঁ তেওঁলোকে একাংশ সেইটো কৰে সৰহভাগ ল'ৰা আমাৰ ভালেই আছে কিন্তু ফাইভ পাৰ্চেণ্ট ল'ৰা তেনেকুৱা আছে যিবিলাকে স্কুলত অশান্তি কৰি থাকে ক্লাছত মানে বহুত ডিষ্টাৰ্ব দি থাকে ভালদৰে কিতাপো অসুবিধা হয় তেনেকুৱা আছে কিন্তু অভিভাৱকসকলে তেওঁলোকৰ সন্তানক নীতি শিক্ষা দিয়া দিয়াটোৰ ওপৰত মই বেছি গুৰুত্ব দিওঁ যে তেওঁলোকক যদি ভালদৰে শিকায় কেনেধৰণে ৰাতিপুৱা প্ৰাৰ্থনা কৰা ডাঙৰ মানুহক সন্মান কৰা মাক দেউতাকক সন্মান কৰা জ্যেষ্ঠজনক সন্মান কৰা শিক্ষাগুৰুক সন্মান কৰা এই এই কথাখিনি আমি সদায় তেওঁলোকে ঘৰতো মাক দেউতাকে হেৰি কৰিব লাগে কিন্তু আমি সদায় সেই নীতি শিক্ষাৰ ওপৰত আমি প্ৰতিটো ক্লাছতে পাঁচ মিনিট দহ মিনিট নীতি শিক্ষাৰ ওপৰত আমি আগে লেকচাৰ দি ল'ব লাগে দি লওঁ কিন্তু ল'ৰাই সকলো ল'ৰাই সেই কথাখিনি হৃদয়ংগম নকৰে তেওঁলোকে ঘৰত আচলতে পৰিৱেশ নাই ইয়াত আজিকালিতো পানিচমেণ্ট দিব নোৱাৰোঁ সেইটোৱে এটা বহুত ডাঙৰ মানে সমস্যা হৈছে মানে ছাত্ৰ ছাত্ৰীসকলক মানে আমি বিভিন্ন ধৰণে হাৰাশাস্তি কৰিব নোৱাৰোঁ তেওঁলোকে যিটো কৰে সেইটোৱে আমি মানি ল'বলগীয়া হয় পৰৱৰ্তী সময়ত তেওঁলোকক ঘৰলৈ মানে তেওঁকে কৈ পঠাওঁ তুমি কাইলৈ পেৰেণ্টছক লৈ আহিবা লগত আৰু পেৰেণ্টছৰ লগত কিছুমান ছাত্ৰই পেৰেণ্টছ আনে কিছুমানে নানে ধৰি লওক এতিয়া ফোন কৰিলেও নাহে কিন্তু সেই ছাত্ৰ ছাত্ৰীসকল আৰু এইবাৰ এতিয়া ক্লাছ টেনতো বহুতকেইটা ল'ৰা পঢ়ি আছে সেইবিলাক ছিক্স ছেভেনৰ পৰাই বেয়া আমি অভিভাৱকসকলক মাতি হাইৰাং হৈ গ'লে